মণ্ডলৰ পৰা লোকসভালৈকে কি ধৰণে আমি আমি নিৰ্বাচনী প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰিম তাৰে এটা আভাস ল'লোঁ আভাস দিলে সকলোৱে আৰু খুব আনন্দৰে এই সভাখন কৰিছোঁ আৰু বিশেষকৈ দৰং ওদালগুৰি লোকসভা নিৰ্বাচন আপোনালোকক আমি আগতীয়াকৈ কৈ থলোঁ খুব ভাল ফলাফল হ'ব বিৰোধী শূন্য কিয় শূন্য বিৰোধীৰ সমষ্টিয়ে সমষ্টিয়ে তেখেতসকলৰ কোনো কাৰ্যকৰ্তা কৰ্মী নাই আৰু মুখ্যমন্ত্ৰীয়ে যি ধৰণৰ বিকাশ যাত্ৰা কৰিছে সকলো হতাশ্ৰস্ত হৈছে সেইকাৰণে কালি মুখ্যমন্ত্ৰী কোৱাৰ দৰে চাৰে এঘাৰৰ পৰা মুখ্যমন্ত্ৰী ডাঙৰে তেৰখন আসন ল'বলৈ তেওঁ এতিয়া আগ্ৰহ কৰিছে আৰু চাব সময়ত কংগ্ৰেছ মুক্ত এখন লোকসভা হৈ আছে আৰু আমি সকলোৱে অতি উৎসাহেৰে বাট চাই আছোঁ আমি বি পি এফকো শুভেচ্ছা জনাই থলোঁ তেখেতসকলে কেণ্ডিডেট দিয়াৰ কথা আগৰ পৰাই চলি আছিল ডেফিনেটলি তেওঁলোকে বি পি এফ এটা ইমান পুৰণা দল কিয়নো তেওঁলোক নকওঁ শুভেচ্ছা থাকিল আৰু মেদ মেদ নিৰ্বাচনৰ ফলাফল ওলাব মাধৱ ৰাজু ৰাজবংশী বোলা এজন মোৰ মোৰ সন্মানীয় কিন্তু তেখেত যে আজি আছে মই এইবাৰ টিকেট দিওঁতে গম পাইছোঁ আচলতে আমি নাই বুলিয়ে ভাবিছোঁ মানে মই কি পলিটিক্সত নাই ৰাজনীতিত তেখেতক আমি দেখাই নাই যোৱা পাঁচ বছৰ মই ক'তো দেখা নাপাওঁ সেই যুগতে মাধৱ ৰাজুৱে নামটো শুনিছোঁ মানুহে ৰিটায়াৰমেণ্ট লয় মানুহে এটা সময়ত এৰে তেখেতে আকৌ ৰিটায়াৰ হোৱা মানুহটোক আকৌ আনি পেলাই কংগ্ৰেছে দিছে কেণ্ডিডেট নাই আচলতে যাক দিব লাগিছিল সেইবিলাক নোহোৱাই গ'ল আৰু নোহোৱা কাৰণে মাধুৰ প্ৰাঞ্চী ৰাজবংশীক দিছে শুভেচ্ছা থাকিল সময় আমিতো এইবাৰ ইয়াত মই আপোনাক কৈছোঁ ইয়াত মাধৱ প্ৰাঞ্চী যে চাৰি লাখো ভোট পাব গোটেই ছেগমেণ্টটোত তাতো প্ৰশ্নবোধক থাকিল